Nalgona se me entra en video no eso. Allá mi boca cacha, ahora en el cop de cámara comenzó el chanabo, el bolo que no la metía. Ya me angoche el bolo. Let's go. Y se está chile, ya me zan. Tú no es un malo coche, Lisa está en coche, tú candice, está en coche, Lisa está, aú, papá, aú, mamá, coche, aú, mamá, coche. Bye bye. Bye bye. Bye. Bye, bye, Gary. Bye. Friends, again, here's the water. I like to set the lungs up. Picnic, I see. Hello, I'm your boy, Alexa. What's up?
stop running. Yeah, Baba. Yeah, stop. No more, no more. Say, I'm Isaac. Brock. Hoya. Chuck. Nah. Hey, Baba. Stop me for the house. Keep up. Yeah, Krishna, namo namo. Pohi bilak kibat koi bo. Absah bilak dango manu koi bo. Dango manu koi bo. Absah bilak kibat koi bo. Sukriya. Namo kaya sa. Bahiya lau lai, sorry. Dupe palu atrani mai step tut khali buli ya bhabi. Ya aita. Suk, like lo kaya sa. Sakit koi ya sa. Sakit ঠিক কই আছে ইভেনে ইভেন দেখছে হাইয়া বলবালি বাবা কাউ বাবা তেহবা করি আছে ইয়া ভগবান ইগনেস ই তিনো আছে রব দেখাইছ পড়ি মে হিমা ঠেক ঠুকছে কা ওকে ইয়া সক কুমাই নে সাম এই আই না দুনিয়া লেখছে মহাতিকা ওকে আছে ফুড দিছে ইয়া Yeah, Dixie. Yeah. Let's talk about the Dixie. Have a good hole. Then, what do you want to do? What do you want to do? What do you want to do? আৰু আপোনালোকে দেখিছো মামা গানটো চাব আৰু কমেন্ট কৰি জনাব গানটোৰ নাম আমাৰ মইনা এবাৰ ধুনীয়া কৈ দিয়া আৰু মইনা গানটো আপোনালোকে চাব ইউটিউবত সার্চ কৰি দেখিছো মামা মুভি কৈ তুমি কি কবা কৈ দিয়া ধুনুটো আমাৰ একেবাৰে মৰমৰ ছোৱালী ধুনুই ইমান ধুনীয়া ধুনীয়া ব্লগ বনাই গতে ধুনুৰ ব্লগৰ এই চেনেলটো সকলোৱে ছাবস্ক্রাইব কৰিব শ্বেয়াৰ কৰিব দেখিছো মামা থ্যাংক ইউ ধুনু আমি বহি আছো রবক মই ইয়াত ফেলি আমি বহি আছো ছোৱালী বাবুজন রবক দে মই হি চিন্তা এক আৰু ছোৱালীজনী আমাৰ দেৱনি বুৱাৰী অ গম পালো অ তেলে মেকানিকেলত কৰিছিলে তাই কৈ সব পটক কে নাম গম পালো মাজনী আৰু মাজনী খুব ধুনীয়া দেখি বলে মোৰ কথা নালকে মইনা গানটো চাব দেখিছো মামাই কোৱা মইনা গানটো দি ফ্ৰেণ্ডছ এতিয়া আমি মন্দিৰত আছো ৰ'ব মই হিমৰবা হিমলৈকে আপোনালোকক লগ পাইছো মানে দৰং দৰং মানে দৌৰো এইখিনি পাওঁ এতিয়া আমি দৌৰো ব'লক ভালকৈ দৌৰিম দে আপোনালোকে চাব কেৱলক দৌৰো কই তোমালোক কেনেকুৱা লাগে হৰাপাত কই খুব ভাল লাগিছে আৰু তুমি চাইছা নাই হৰাপাত চাও টিভিত চাও আৰু কিমান ভাল লাগে বহুত ভাল লাগে আৰু চাহ বনাম বুলি কৈছিলে যে এজনে হৰাপাতত যে চাম বুলি কৈছিলে এজনে পলিন মামা মা তুমি মোৰ চেনেলটোৰ বিষয়ে কি ক'বা আমাৰ অকণমানি মইনাজনীৰ চেনেলটো চাব সকলোৱে লাইক কৰিব কমেণ্ট কৰিব তাই ভিডিঅ'বোৰ বৰ ধুনীয়া ধুনীয়া ভিডিঅ' বনাই থাকে শ্বেয়াৰ কৰি দিব ছাবস্ক্ৰাইব কৰিব থেংক ইউ